এটি দুখৰ কবিতা। কিমান ফাঁকি দিম আৰু নিজক, বাৰে বাৰে ধৰা পৰি যাওঁ। চকুবোৰ মনৰ দাপোন, বুকুত হাহাকাৰ লৈ আৰু কেনেকৈ লুকুৱাও দুচকুৰ হেতা চাৱনি। কলিজাখন কংক্ৰিট নহয় যে অলপ ভাত মেলিছে, বালি চিমেণ্ট মাৰি লুকুৱাই থৈছো, অথবা টুকুৰিয়াই টুকুৰিয়াই পৰীক্ষা কৰি চাইছা তুমি ভাল পাবলৈ কিমান সুৰক্ষিত। আচলতে তুমি সাগৰ ভাল পোৱা আৰু মই বাৰে বাৰে নিজৰা দেখুৱাৰ পূৰ্বকামী কৰোঁ। তুমি আকাশত এখন ঘৰ সাজিব খোজা আৰু মই মেঘবোৰ লৈয়ে সপোন দেখোঁ। পিতাইৰ মাটি বন্ধকত, আই হাৰ্টৰ অসুখ। মই চাকৰিৰ বাবে বাট চাই চাই ভাগৰুৱা। তুমি কোৱাচোন, সপোন দেখিবলৈ ভয় কৰাটো জানো মোৰ দুখ? কোনো প্ৰত্যাখ্যা নকৰাকৈ কবিতাবোৰ লিখি গৈছোঁ। জীৱনে দেখুওৱা বাটেৰে যোৱাৰ অনুশীলন কৰিছোঁ। ইচ্ছাবোৰ দলিয়াইছোঁ, হেঁপাহবোৰ দলিয়াইছোঁ। দুচকুৰ কোণ সেমেকিছে, কোনেও নেদেখাকে মচি লৈছোঁ। তোমাক নোপোৱাৰ বাবে মই পাগল হৈ যোৱা নাই, মাত্ৰ অলপ কষ্ট হৈছে। ৰাতিবোৰ উজাগৰি হৈছে, দিনত ঠিকেই কৰি আছো। অভিনয়, অভিনয়।